ড্রাগসৰ বিৰুদ্ধে শতাধিক পুৰুষ মহিলাৰ উত্তাল প্ৰতিবাদ। ড্রাগসক কেন্দ্ৰ কৰি এগৰাকী মহিলাৰ আত্মহনন। ড্রাগসৰ বিৰুদ্ধে অভিযান চলাবলৈ তিনিচুকীয়া জিলা আৰক্ষী অধীক্ষকৰ লগতে আৰক্ষী সঞ্চালক প্ৰধানক আহ্বান ৰাইজৰ। ড্রাগসে ছানি ধৰিছে সমগ্ৰ ৰাজ্য, গাঁৱে ভূঞে এতিয়া ড্রাগসৰ অবাধ ৰমৰমীয়া বেহা। ড্রাগসৰ কবলত পৰি পংগু হৈছে উঠি অহা প্ৰজন্ম। ড্রাগসৰ অবাধ প্ৰচলনত অতিষ্ঠ হৈ অৱশেষত প্ৰতিবাদত নামিছে ৰাইজ। তিনিচুকীয়া জিলাৰ ফিল্লবাৰী আৰক্ষী থানাৰ অন্তৰ্গত আমগুৰি নাজিৰাটিং গাঁৱত নাজিৰাটিং বহুমুখী উন্নয়ন সংঘৰ সদস্যসকলে বুধবাৰে পাঁচজনকৈ যুৱকক ড্রাগস সেৱন কৰি থকাৰ সময়তে হাতেলুটে কৰায়ত্ত কৰি আৰক্ষীক চমজাই দিছিল। ইয়াৰে আৰক্ষীয়ে কৰায়ত্ত কৰা অৰুণ মৰাণ নামৰ লোকজনৰ পত্নীয়ে বিষপান কৰি আত্মহত্যা কৰে। আনহাতে ফিল্লবাৰী অঞ্চলত অবাধ হাৰত বৃদ্ধি পোৱা ড্রাগসৰ অবাধ প্ৰচলনৰ বিৰুদ্ধে নাজিৰাটিং বহুমুখী উন্নয়ন সংঘ উদ্যোগত শতাধিক পুৰুষ মহিলাৰ উপস্থিতিত এক প্ৰতিবাদী সভা অনুষ্ঠিত কৰাৰ সমান্তৰালকৈ ড্রাগসৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয়। ড্রাগসৰ বিৰুদ্ধে স্থানীয় ফিল্লবাৰী আৰক্ষীৰ ভূমিকাক লৈও ৰাইজে অসন্তুষ্টি প্ৰকাশ কৰে। উল্লেখযোগ্য যে বৃহত্তৰ ফিল্লবাৰী অঞ্চলত ড্রাগসৰ অবাধ তথা ৰমৰমীয়া ব্যৱসায় চলোৱা ড্রাগছ বেপাৰীৰ এখন দীঘলীয়া তালিকা ফিল্লবাৰী আৰক্ষীক দিয়া হৈছিল, যদিও আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে। ফিল্লবাৰী অঞ্চলত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাবলৈ তিনিচুকীয়া জিলাৰ আৰক্ষী অধীক্ষকৰ লগতে আৰক্ষী সঞ্চালক প্ৰধানক স্থানীয় ৰাইজে আহ্বান জনায়। শীঘ্ৰে আৰক্ষীয়ে ড্ৰাগছ বেপাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰিলে থানা ঘেৰাৰ কৰাও হুংকাৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে। কাম কাজবিলাকে ফিল্লবাৰী অঞ্চলটো একদম গৰম কৰি ৰাখিছে আকাশ বতাহ। ইয়াতে পাঁচজনকৈ ড্ৰাগছ লগৰ সম্পৰ্কীয় লোক ধৰি থানাত গতাই দিয়াৰ পিছত এখন লিষ্ট দিয়া হৈছিল সংঘৰ তৰফৰ পৰা, যে ভালেকেইজন লোক এই অঞ্চলটো ড্ৰাগছ বিক্ৰেতা বুলি চৰ্চিত, তেওঁলোকৰ নামবিলাক থানাত দিয়া হৈছে। কিন্তু এতিয়ালৈকে ফিল্লবাৰী থানাৰ বিষয়ববীয়াসকলে এৰেষ্ট কৰা নাই। এই প্ৰসংগটোক লৈ ইয়াতে এখন ৰাজহুৱা সভা হৈছে, ড্ৰাগছৰ এখন সজাগতা সভা হৈছে, আৰু আজি সভাৰ যোগেদি আহ্বান কৰিব বিচৰা হৈছে যে ফিল্লবাৰী থানাৰ যি প্ৰভাৰী আছে তেওঁৰ নেতৃত্বত যিসকল ড্ৰাগছ বিক্ৰেতা বুলি উল্লেখ কৰি দিয়া হৈছে তেওঁলোকক এৰেষ্ট যদি নকৰে 8 তাৰিখৰ ভিতৰত, তেতিয়াহ'লে তিনিচুকীয়াৰ এছ পি মহোদয়লৈ এই বাৰ্তাটো পঠাব বিচাৰিছোঁ যে ফিল্লবাৰী থানা ঘেৰাও কাৰ্যসূচী হ'ব। আমি অলপতে বৰডুমচা থানা ঘেৰাও, যোৱা বছৰ পেঙেৰি থানাত 3 বাৰকৈ আমি ঘেৰাও কাৰ্যসূচী ৰাখিছিলোঁ। এছ পি অফিচ পৰ্যন্ত আমাৰ আন্দোলন কাৰ্যসূচী গৈছিল, এই আন্দোলন কাৰ্যসূচী কোনোবাখিনি ৰৈ গৈছিল। একমাত্ৰ এটাই উদ্দেশ্য আছিল যে এতিয়া অন্তত তিনিচুকীয়াত নতুন এছ পি আহিছে অভিজিৎ গৌৰৱ বুলি, তেওঁৰ নেতৃত্বত তিনিচুকীয়া জিলাত ড্ৰাগছৰ এগেইনষ্টত জেহাদ ঘোষণা কৰি যিসকল বেপাৰী আছে তেওঁলোকৰ এগেইনষ্টত তেওঁলোকে পুলিচে যি কাৰ্যসূচী কৰিব লাগে কৰিব। মাজতে দেখিলোঁ দুজন নে এজন ড্ৰাগছ বেপাৰীক তেওঁলোকে ভৰিত গুলিয়াইছিল। যিসকল বৰ বৰ ড্ৰাগছ বেপাৰী আছে তেওঁলোকক কিন্তু মিলা মিছাৰ জৰিয়তে আচলতে সেই গুলী মাৰি আচলতে ড্ৰাগছ বেপাৰীসকলক ভয় খুৱাই মিলা মিছাৰ বজাৰ এখন তেওঁলোকে কৰিব বিচাৰিছে নেকি, এই প্ৰশ্নটো আমি উত্থাপন কৰিব বিচাৰিছোঁ। আৰু ডি জি পি মহোদয়, তিনিচুকীয়া জিলাত যে ড্ৰাগছৰ কাৰবাৰবিলাক যে চলি আছে আপোনাৰ অফিচত কৈ আহিছিলোঁ, আৰু এই কথা বতৰাবিলাক যোৱাকালি প্ৰমাণিত হৈ গৈছে। যোৱাকালি এগৰাকী বোৱাৰী, আমাৰ মৰাণ সম্প্ৰদায়ৰ এগৰাকী বোৱাৰী ড্ৰাগছৰ কবলত তেওঁৰ যিজন স্বামী ধৰাৰ কাৰণে আত্মহত্যা কৰিছে।
আর ইয়ার কারণে একমাত্র জগরিয়া কিন্তু আমি অনুভব করো আজি সভায় এই কথা বতরাবিল আলোচনা করে সিদ্ধান্তে উপনীত হয়েছে যে ফিলবাই থানা প্রত্যক্ষ নহলে পরোক্ষ কর্মকাণ্ডর কারণে আসলে আমি এগারী বুয়ারী মহান সম্প্রদায়ের এগারী বুয়ারী আমি হেরাইছো আর ইয়ার বাবে আপনাদের ফিলবাই থানাক আমি জগরিয়া করছো আপনাদের জ্ঞাত যে ফিলবাড়ী অঞ্চলের জাতীয় পতাকা যুব ছাত্র পরিষদের নেতৃত্বত এক মার্চত এখন স্মারকপত্র দিয়া হয়েছিল যে এই অঞ্চলের ড্রাগস ব্যাপারবিল ধরবেন তেওঁলোকে ধরা নাই তেওঁলোকে নধরার ফলশ্রুতিত ইয়াতে ড্রাগস ব্যাপারীবিল ড্রাগসর পোহার মারিবর কারণে সুবিধা পাইছে খাবর কারণে সুবিধা পাইছে তার পরিণতিত আমার মহান গাঁৱৰ এগারী বুয়ারীক আমি হেরাইছো আর ইয়ার উপর ফিলবাড়ী থানার উপর এখন কেস রেজিস্টার হব লাগে এসপি মহোদয়ের নেতৃত্বত এই কেস রেজিস্টার হব লাগে বলে আমি আহ্বান জানাইছো আর এই কামটো যদি তেওঁলোকে নকরে আট তারিখলৈকে আমি বাদ চাম ফিলবাড়ী থানার যে কার্যসূচী ঘেরাও কার্যসূচী হব এই जी हाँ जी ए बी रोड लाइफ लाइन हॉस्पिटल के समक्ष घरेलू उपयोग के सामान के अलावे भी विभिन्न आइटम एक बार आइए हमें स्वागत का मौका दीजिए।